তো বন্ধুসকল আজি মন লগৰেছে আমাৰ এইটো GoPro Hero 9 তো সকলে আমি বজা আইগা না ভিডিও তো সকলৰ মই এটা কোৱেশ্চন যে এইটো হচাকৈ ৱাটাৰপ্ৰুফ হয় নে নহয় তো আমাৰ এটা আল্টিমেট টেষ্ট কৰিম ইয়াৰ লগত এটা ৱাটাৰপ্ৰুফ টেষ্ট কৰিম বহুতে কৰে হয়তো আপোনালোকে ইউটিউবত বহুত দেখিছে সব ফৰেন কান্ট্ৰি মানুহে কৰিছে তো এটা মই দেশী ষ্টাইলত দেশী ল্যাংগুৱেজত এটা ভিডিও বনাম তো আপোনালোকে চাওক এইটো সম্পূৰ্ণ ৱৰ্কিং কণ্ডিশ্যন আছে মই দেখাই দিছোঁ অন কৰি এইটো চাওক আপোনালোকে এইটো সম্পূৰ্ণ ৱৰ্কিং কণ্ডিশ্যন তো এতিয়া ইয়াক আমি ৱাটাৰ টেষ্ট কৰিম ই কিমান টাইম টিকিব পাৰে ৱাটাৰ টেষ্টত তো চাই লওঁ যদি ভালে থাকে নে বেয়া থাকে নাজানো বহুত ৰিক্স লৈ মানে বুকুখন এতিয়াও কঁপি আছে ভিডিঅ'টো কথা কোৱাৰ আগতে মোৰ বুকুখন কঁপি আছে এইটো সঁচাকৈ পাৰিম নে কৰিব মানে পানীত দিয়াৰ আগতে বুকুখন ধপধপাই আছে তো তথাপিও আপোনালোকৰ বাবে এটা ট্ৰাই কৰি চাওঁ যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰি দিব লগতে কোনোবা যদি চেনেলটোত নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া বলক আমি এই টেষ্টটো কৰোঁ Hey, got you started! তো বন্ধুসকল ফাইনালি আহি গ'ল আমাৰ গেটআপত মানে এতিয়া ৱাটাৰপ্ৰুফ টেষ্টিং কৰিম তো বেকাৰ কাপোৰ চাপোৰ নিজিকাওঁ এতিয়াই অকল জিকাম তো ৰ'ব এতিয়া ইয়াত পানী অলপ দি চাওঁ ওম নমঃ নমঃ স্বাহা তো এতিয়া চাব ইয়াত অলপ এইটো পানী ঢালি দিম মজা এতিয়া বৰ্তমান এতিয়া এতিয়া চলি আছে চব ৱৰ্কিং হৈ আছে এতিয়া ভিডিঅ' ৰেকৰ্ডিং হৈ আছে তো এতিয়া অলপ খাতৰা ল'ব পাৰি মানে এবাৰ চাওক ইয়াত ৰবাই দিম কৃষ্ণ কৃষ্ণ তো চাওক এতিয়াও ৱৰ্কিং কণ্ডিশ্যনত চলি আছে এইটো আণ্ডাৰ ৱাটাৰ আমাৰ চলি আছে এই চাওক আণ্ডাৰ ৱাটাৰত ভিডিঅ' ৰেকৰ্ডিং চলি আছে এবাৰ চাওক অলপ ডাঙৰ বাল্টিঙত টেষ্ট কৰিম এবাৰ চাব ওয়ান্স মোর হাই হাই চলি আছে চাওক এতিয়াও আণ্ডাৰ ৱাটাৰত আমাৰ GoPro এতিয়াও বেয়া হোৱা নাই আৰু মানে এই স্কিনখন চাওক মানে একদম ৱাটাৰ ৰেজিষ্টেণ্ট চাওক না ইয়াত পানী নাথাকে ইমান ধুনীয়াকৈ চাফা হৈ যায় লগালগ কিন্তু ইয়াত অলপ বোকা থাকিলে আৰু অলপ বোকাত টেষ্ট কৰিব পাৰিলোঁ হয় কিন্তু তাক আৰু অলপ তিয়াই দিওঁ ইয়াত চাওক এতিয়া ই ৱৰ্কিং কণ্ডিশ্যনত চলি আছে তো সঁচাকৈ ই বহুত ভাল এটা ৱাটাৰপ্ৰুফ ইয়াক মানে একো দিনত গ'লে নিব পৰা যাব সেইদিনা মই নিছিলোঁ কিন্তু এইটো মানে কভাৰত থকাৰ কাৰণে মোৰ অলপ বেয়া হৈ গৈছিল তো এতিয়া ই ভালকৈ টেষ্ট কৰিলোঁ এইটো ধুনীয়া এটা ৱাটাৰপ্ৰুফ তো বিন্দাছ এতিয়াৰ পৰা মই য'ত পানী ঠাইত গ'লেও মানে ইয়াক নিব পাৰিম তো এতিয়া সঁচাকৈ বৰষুণ দি আছে বৰষুণত একদম আল্টিমেট টেষ্ট হৈ আছে চাওক পূৰা চাৰিওফালে বৰষুণ বৰষুণত এতিয়াও চলি আছে বিন্দাছ বন্ধুসকল আজিৰ এই টেষ্টিংটো এইখিনি আছিল যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব লগতে কমেণ্ট কৰিব যদি কোনোবা আমাৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব তাৰ প্ৰতি এনেকুৱা ধামাকা ভিডিঅ' লৈ লগ পাম তেতিয়ালৈকে বাই বাই জয় হিন্দ